নমস্কাৰ, মই ৰাহুল মেধি। বটদ্ৰৱাৰ বিধায়িকা আঙুৰলতা ডেকা ডাঙৰীয়ানীৰ এখনি সংবাদমেলৰ হাত ধৰি মই দুটামান প্ৰশ্নৰ উত্তৰ দিবলৈ ওলাইছোঁ। পোনপ্ৰথমেই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই হাতজোৰ কৰি ক্ষমা ভিক্ষা মাগিছোঁ। তেখেতক আগুৱা ঘূৰিবলৈ বটদ্ৰৱাৰ বিধায়িকে যিখন নাটক তেখেতক দেখুৱালে তাৰ কাৰণে মই বটদ্ৰৱাৰ এজন সচেতন যুৱক হিচাপে মই সঁচাকৈ লজ্জিত। আপুনি আমাক ক্ষমা কৰি দিয়ে যেন মহোদয়। প্ৰথম কথা, বাইদেৱে সংবাদমেলত মই পৰিলক্ষিত কৰিছোঁ, তেখেতে কৈছে যে ৰাহুল মেধিক দলৰ পৰা তেওঁৰ নিৰ্দেশ মৰ্মে বহিষ্কাৰ কৰিছে। বাইদেউ, মই আপোনাৰ জ্ঞাতাৰ্থে জনাওঁ, মোক দলৰ পৰা এতিয়ালৈকে বহিষ্কাৰ কৰা হোৱা নাই। যিটো সময়ত মই ফেচবুকত মোৰ চকুৰ আগত দেখা কথাখিনি মই লিখিছিলোঁ, তাৰ পাছতেই ঠিক 2 ঘণ্টা 3 ঘণ্টাৰ ভিতৰতেই মই মোৰ শীৰ্ষ বিষয়ববীয়াক মোৰ যি পদ আছিলে কলিয়াবৰ জিলা যুৱ মৰ্চাৰ সাধাৰণ সম্পাদক, সেই সম্পাদকৰ পৰা অব্যাহতি বিচাৰি মই পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছিলোঁ। এইটোত আপোনাৰ ল'বলগীয়া কৃতিত্ব মই ভাবোঁ একো নাই। দ্বিতীয়টো কথা, যিটো কৈছে যে মই মিথ্যাচাৰৰ আশ্ৰয় লৈছোঁ। 71 বিঘা ফিচাৰী, যিটো আমি মুখ্যমন্ত্ৰী মহোদয়ৰ ভিডিঅ'টোত দেখিছোঁ বা ময়ো আছিলোঁ তাতে, 71 বিঘা ফিচাৰীটোৰ ডাটাটো আপোনাক কোনে দিলে? যদি ফিচাৰী ডিপাৰ্টমেণ্টৰ পৰা আপুনি ডাটাটো পাইছে, তাৰ তথ্যটো পাইছে, আপুনি ৰাজহুৱা কৰক। 71 বিঘা ফিচাৰীটোৰ তথ্যটো আপুনি ৰাজহুৱা কৰক। এইখিনিতে ফিচাৰী ডিপাৰ্টমেণ্টৰ দায়বদ্ধতাৰ ওপৰতো কিন্তু প্ৰশ্ন উঠিছে। তৃতীয়তে, আপোনালোকে কৈছে যে শ্যামকানু আত্মসহায়ক গোটে 71 বিঘা মাটিত খেতি কৰি বছৰি বিঘা 1 লাখ টকালৈকে উপাৰ্জন কৰিছে। খুবেই এইটো মই ভাবোঁ খুবেই এইটো আনন্দৰ বিষয়। অসমবাসীৰ বাবে খুব এটা ডাঙৰ খবৰ এইটো একচুৱেলি বহল ভাৱত প্ৰচাৰ হ'ব লাগে। এইটো প্ৰচাৰ হ'ব লাগে, কিয়নো 1 বিঘা মাটিত 1 লাখ টকালৈকে আজিৰ দিনত মাছৰ ব্যৱসায় ময়ো অকণমানকৈ কৰি আছোঁ, ময়ো বুজি পাওঁ। বহুত মোৰ মৎস্য পালকৰ লগত মোৰো চিনাকি আছে, মই জানো। 1 বিঘা মাটিত যদি 1 লাখ টকা ইনকাম কৰিব পাৰিছে, সেইটো খুবেই ভাল। খুব খৰচ মৰচ বাদ দি যদি 1 লাখ টকা ইনকাম কৰিব পাৰে, খুবেই ভাল। এই পলিচিটো আমি অসমৰ প্ৰেক্ষাপটত লৈ যাব লাগে, যাতে এই পৰা আৰু 1 লাখ মানুহক আমি সাঙুৰি ল'ব পাৰোঁ। গতিকে মই এইটো মীন মহোদয় বিষয়া যিগৰাকী আছিল তেখেতকো কৈছোঁ যে আপুনি এইটো যোৱা 2 বছৰত বা 3 বছৰত শ্যামকানু আত্মসহায়ক গোটে এই 71 বিঘা মাটি মীন খেতি কৰি কিমান টকাৰ স্বাৱলম্বিতা হৈছে, কিমান টকাৰ মাছৰ উৎপাদন কৰিছে, তাৰ ৰিপৰ্টটো আপুনি দিব বুলি মই আশা ৰাখিছোঁ। এইটো যিহেতু আঙুৰলতা ডেকা বাইদেৱে নাজানিব, তো গতিকে মই মীন বিষয়ালৈ এই বস্তুটো এৰিলোঁ। আৰু বিধায়িকা মহোদয়ে কৈছে যে মোৰ শ্যামকানু আত্মসহায়ক গোটৰ লগত বিবাদ আছে। মই বিধায়িকা মহোদয়ক হাতজোৰ কৰি নমস্কাৰ কৰিছোঁ। বাইদেউ, ৰাজনীতি আপোনালোকে কৰক, ৰাজনীতি আমাৰ লগত নকৰিব। মই সঁচা কথাটো উপস্থাপন কৰাৰ কাৰণে আপুনি যদি মোক বিবাদ আছে বুলি কৈছে, শ্যামকানু আত্মসহায়ক গোটৰ যিকেইজন কৰ্মী আছে, মোৰ গোটেইকেইজন ককাই ভাই, আমি একেলগে মিলি ডাঙৰ হৈছোঁ। আমি একেলগে মিলি ডাঙৰ হৈছোঁ। কাৰো লগত মোৰ ব্যক্তিগত আখেজ নাই। আপোনাৰ ৰাজনীতিৰ লাভালাভৰ বাবে তেওঁলোকৰ লগত মোক বেয়া নকৰিব। আৰু আপুনি কৈছে যে মোক ফোন কৰি পেলাই মোৰ লগত কথা পাতিছে। মোৰ ৰাজনীতিৰ অপৰিপক্কতাৰ বিষয়ে আপুনি কৈছে। আপুনি কৈছে যে আপুনি ফোন লাউড স্পীকাৰত ৰাখিছিল, আপোনাৰ কৰ্মীক শুনাইছে। গোটেই বস্তুটো মই কৈছোঁ। বাইদেউ, মই আপোনাৰ জ্ঞাতাৰ্থে জনাওঁ যে আপোনাৰ লগত যিখিনি কথোপকথন হৈছে, মোৰ লগত তাৰ অডিঅ' ৰেকৰ্ডিং আছে। দৰকাৰ হ'লে অসমৰ ৰাইজে যদি শুনিবলৈ বিচাৰে, মই সেইটো ৰাইজৰ আগলৈ ঠেলি দিম বা উলিয়াই দিম, আগবঢ়াই দিম। আৰু আপুনি যদি বিচাৰে মই আপোনাকো দিব পাৰোঁ। তাতে ৰাইজে বিচাৰ কৰিব ৰাজনীতিৰ অপৰিপক্কতা বা কোন পৰিপক্ক কোন অপৰিপক্ক, মই কিমান অপৰিপক্ক, সেইটো ৰাইজে বিচাৰ কৰিব। আৰু আপুনি কৈছে যে মোৰ দলত কোনো কাম নাই, নিষ্ক্ৰিয় কৰ্মী এজন মই। বাইদেউ, মই আপোনাক এটা কথা ক'ব বিচাৰিছিলোঁ, বিজেপি দলটো এনেকুৱা এটা দল নেকি যে এজন নিষ্ক্ৰিয় কৰ্মীক ভাৰতীয় জনতা যুৱ মৰ্চা য়ং জেনেৰেশ্যনৰ যিটো লিডাৰশ্বিপ কৰি আছে বিজেপিত, সেই এখন জিলাৰ সাধাৰণ সম্পাদকৰ নিচিনা গধুৰ দায়িত্ব মোক দিব নেকি?
আপুনি নাজানাটো স্বাভাৱিক, আপুনি নিষ্ক্ৰিয় বুলি কোৱাটো স্বাভাৱিক। আপোনাৰ হয়তো বেছি দিন হোৱা নাই, আপুনি বিজেপিত অহাটো আপুনি বেছি দিন হোৱা নাই। আমি 2011-12 চনৰ পৰাই আমি দলৰ হকে কাম কৰি আছোঁ। আপুনি কাৰোবাক সুধিলে গম পাব, আমাৰ ওপৰৰ বিষয়ববীয়াসকলক হয়তো সুধিলে গম পাব। আপুনি নাজানাটো স্বাভাৱিক, ইয়াত মই আপোনাক দোষাৰোপ কৰা নাই। মই ভাবোঁ বাইদেউ আপুনি দিয়াৰ প্ৰশ্নকেইটাৰ মই উত্তৰ দিব পাৰিছোঁ, আৰু যদি দিব পৰা নাই আপুনি আকৌ প্ৰেছ মিট দিব পাৰে। প্ৰেছ মিট দি আপুনি আকৌ ক'ব পাৰে, কোনো অসুবিধা নাই। আৰু মই কোৱা কথাকেইটাৰ যদি আপুনি আকৌ মিথ্যাচাৰ বুলি প্ৰমাণ কৰিব পাৰে, তে মই অসমৰ জনতাৰ ওচৰত শিৰনত কৰি মই মানি ল'ম যে হয়, মই ভুল আছিলোঁ। আৰু এই 71 বিঘা মাটিত মই আকৌ পুনৰাই এইটো কথা কৈছোঁ, 71 বিঘাৰ মাটিত কিমান নিবনুৱা আজিলৈকে আপোনাৰ স্বাৱলম্বী হ'ল, তাৰ তথ্যটো কিন্তু আপুনি মীন বিষয়াৰ লগত মিলি পেলাই কিন্তু বটদ্ৰৱাসী ৰাইজক হ'লেও কিন্তু দিব লাগিব। এইটো কিন্তু আপুনি দিব লাগিব। তাৰ কাৰণে আপোনাক মই হাতযোৰ কৰি অনুৰোধ কৰিছোঁ। ধন্যবাদ।